नमस्कार आपोनालोके चाइ आछे पीआई न्यूज दिनटोर केइटामान गुरुत्वपूर्ण खबर सहित स्टुडिओत मई मितुल प्रथमते जानाइछो एक ब्रेकिंग न्यूज गोलाघाट जिल्लार सरुपथारत कुकुर सह तीनि सरबराहकारीक आटक देरगाउर परा सरुपथार होइ सुबुरिया राज्यर नागालेण्डलै सरबराह चेष्टा सरबराहकारी इतिमध्ये चारिचकिया बाहनत सत्ताईसटा कुकुर सह तीनिजन सरबराहकारीक आटक करिबलै सक्षम होइछे आरक्षीये गोलाघाट जिल्लार सरुपथारत कुकुर सह तीनि सरबराहकारीक आटक सरुपथार आरक्षीर नाका चेकिंगत महकुमा आरक्षी विषया त्रिनयन भूयार नेतृत्व सत्ताईसटा कुकुर सह तीनिजनकै सरबराहकारी आटक करিবলৈ सक्षम হয় সৰুপথাৰ আৰক্ষীয়ে দেৰগাঁৱৰ পৰা সৰুপথাৰ হৈ চুবুৰীয়া ৰাজ্য নাগালেণ্ডলৈ সৰবৰাহ কৰাৰ চেষ্টা কৰোঁতেই চাৰিচকীয়া বাহনত সাতাইশটা কুকুৰ সহ তিনিজনকৈ লোকক আটক কৰিবলৈ সক্ষম হয় আনহাতে তিনিজনকৈ লোকক আটক কৰি আৰক্ষীয়ে সৰুপথাৰ থানাত গোচৰ ৰুজু কৰি তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে হৈছিলে নেকি আৰু ক'ৰ পৰা কলৈ নিয়া হৈছিলে আৰু কেইজন মানুহ আপোনালোকে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে কোন দিশে আৰু কেনেধৰণে অনাত ধৰা হ'ল কালি আচলতে আমি নাইট পেট্ৰলিঙত আমাৰ টীম আছিলে আৰু মই নিজেও আছিলোঁ কালি নাইট পেট্ৰলিঙত সেই সময়তে আমি আচলতে প্ৰথমে কুকুৰ আনিছে বুলি এনেকৈ গম পোৱা নাছিলোঁ সেই যিহেতু আমি ছিগনেল দিছিলোঁ ছিগনেল দিওঁতে নমান্য কৰিলে তাৰপিছত যেতিয়া পলাবলৈ চেষ্টা কৰিলে তেতিয়া আমি যি জামুগুৰি ৰাস্তাইদি এনেকৈ হেৰি আনিছিলে গোলাঘাট জামুগুৰি হৈ পেলাই বৰপথাৰৰ পৰা আমি তেওঁক পিছা কৰি পেলাই প্ৰায় নগাবস্তিৰ ওচৰত গৈ পেলাই কৰায়ত্ব কৰা মানে ৰখোৱা হৈছে গাড়ীখন গৈ পেলাই ৰখাইছেগৈ গছৰ শেষত গৈ বাধ্য কৰা হৈছে ৰখাবলৈ গতিকে প্ৰথমে আমিতো চুৰি চোৰাং কৰি বেলেগ কিবা বস্তু বা গাড়ী চুৰি গাড়ী বুলি ভাবিছিলোঁ পিছত যেতিয়া ধৰা হ'ল তেতিয়া গম পোৱা গ'ল এনেকৈ লৈ গ'ল আৰু এই ক্ষেত্ৰত টোটেল আমি সাতাইশটা কুকুৰ আমি উদ্ধাৰ কৰিব সক্ষম হৈছোঁ আৰু তাৰ লগত জড়িত তিনিজন ব্যক্তি আমি কৰায়ত্ব কৰিছোঁ তেওঁলোকৰ এগেইনষ্টে ইতিমধ্যে আমাৰ কেচ ৰেজিষ্টাৰ হৈছে কেচ তেওঁলোকক ফৰকাই জেল হাজিৰলৈ ফৰৱাৰ্ড কৰা হ'ব আৰু যি তেওঁলোকক সোধা পোছা প্ৰাৰম্ভিক যি সোধা পোছা কৰা হৈছে তাৰ জৰিয়তে গম পোৱা গৈছে তেওঁলোকে দেৰগাঁৱৰ পৰা আনিছে বুলি কৈছে আৰু দেৰগাঁৱৰ পৰা আনি পেলাই দেৰগাঁৱৰ পৰা এনেকৈ গোলাঘাট হৈ পেলাই হেৰি কৰি আনিছিলে আৰু দেৰগাঁৱৰ পৰা যদিও আনিছোঁ বুলি কৈছে মোৰ মানে সন্দেহ হয় যিটো বেছিভাগে আৰু সোধা পোছা কৰিলে গম পাব হয়তো কাৰোবাৰ ঘৰত পোহা এনেকুৱা চুৰ কৰি অনা বা এনেকুৱা ধৰণৰ আনি পেলাই হয়তো ক'ৰবাত ৰাখি পেলাই একেলগে তেওঁলোকে লৈ আনে আৰু এই প্ৰকাৰে তেওঁলোকে আগতেও এনেকৈ লৈ যায় বুলি তেওঁলোকে হেৰি কৰিছে গতিকে আৰু চাব লাগিব এই ক্ষেত্ৰত নাগালেণ্ডলৈ নিয়ে বিশেষকৈ এইটো সময়ত তেওঁলোক কিন্তু মানে তেওঁলোকে প্ৰফিট মটিভতে লৈ যায় কিন্তু তেওঁলোকে কিছুমানে কিবা ঘৰ কাৰোবাৰ কেতিয়াবা ঘৰচীয়া কাৰোবাৰ মৰমৰ হেৰি থাকে তেতিয়া ঘৰ কেতিয়াবা আমি জানোৱে কুকুৰ প্ৰভুভক্ত তথা এটা ঘৰত যাক যোনে মানে ৰাখে ঘৰত বা মৰম কৰে গম পায় মানে পৰিয়ালৰ সদস্যৰ নিচিনা হৈ পৰে তেওঁলোকে সেইটো ক্ৰেম নকৰি পেলাই কেতিয়াবা এনেকৈ চুৰ কৰি পেলাই লৈ পেলাই এনেকৈ বহিৰাজ্যত নাগালেণ্ডত বিশেষকৈ দামত বেছি দিয়ে তেওঁলোকে মুঠৰ খাতিৰ পৰৱৰ্তী খবৰ বিলাখীপাৰা খৰখৰীয়া গাঁৱত গাঞ্জা খেতিৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান অভিযানত গাঁওখনত থকা গাঞ্জা খেতি বিনষ্ট কৰে আৰক্ষীয়ে গাঁওখনত জিতেন দাস নামৰ ব্যক্তিজনে কৰিছিল বৃহৎ অঞ্চলজুৰি গাঞ্জা খেতি বিলাখীপাৰা খৰখৰীয়া গাঁৱত গাঞ্জা খেতিৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান অভিযানত গাঁওখনত থকা গাঞ্জা খেতি বিনষ্ট কৰে আৰক্ষীয়ে ধুবুৰী জিলা আৰক্ষী অধীক্ষকৰ নিৰ্দেশ মৰ্মে আজি বিলাখীপাৰা আৰু নায়াহাট আৰক্ষীয়ে গাঁওখনত থকা গাঞ্জা খেতিৰ বিৰুদ্ধে চলাইছিল অভিযান গাঁওখনত জিতেন দাস নামৰ ব্যক্তিজনে কৰিছিল বৃহৎ অঞ্চলজুৰি গাঞ্জা খেতি পিছত গাঞ্জাৰ খেতিসমূহ বিনষ্ট কৰাৰ লগতে অবৈধভাৱে গাঞ্জা খেতি কৰাৰ অপৰাধত আৰক্ষীয়ে আটক কৰে জিতেন দাসৰ পত্নী মিনতি দাসক আমি আজি খৰখৰীয়া গাঁৱত হীৰেণ দাসৰ ঘৰত গাঁজাৰ বিৰুদ্ধে অভিযান চলাইছিলোঁ আৰু এই অভিযান কালত ঘৰত আহি আমি দেখা পাওঁ এওঁলোকৰ গোটেই মানে চৌহদত গাঁজা খেতি কৰি থকা আমি প্ৰত্যক্ষ কৰোঁ মাননীয় ধুবুৰী জিলাৰ আৰক্ষী অধীক্ষক মহোদয়ে আমাক ইনফৰ্মেশ্যন যোগে জনায় আৰু সেই সংক্ৰান্তে আমি অভিযান চলাইছোঁ অভিযান কালত ইহঁতৰ ঘৰত আমি বৰ্তমানলৈ কমেও এশৰ ওপৰত আমি গাঞ্জা গছ কাটিবলৈ সক্ষম হৈছোঁ আৰু বহুত গছ আছে এইবিলাক আমি এতিয়া কাটি আছোঁ আপোনালোকে দেখা পাইছে গতিকে এই অভিযান কালত আমি হীৰেণ দাসৰ ঘৈণীয়েকক আমি সোধপোছৰ কাৰণে বিলাসীপাৰা থানালৈ লৈ যাম আৰু এওঁলোকৰ ওপৰত ইতিমধ্যে কেছ ৰুজু কৰা হৈছে
আৰু পিছলৈ বিহিত ব্যৱস্থা আমি লৈ আছোঁ। কিমান হ'ব গাঁজাৰ পৰিমাণ অনুমানিক? অনুমানিকতো এইটো আপোনাৰ এতিয়া আমি ক'ব নোৱাৰিম, যিহেতু আমি এতিয়া জোখমাখ কৰিম, জোখমাখ কৰি আপোনালোকক পিছলৈ জনাবলৈ সক্ষম হ'ম। কিমান গাছ আপুনি প্ৰত্যক্ষ কৰিছিলে? অনুমান 200ৰ ওপৰত হ'ব। কিমান কাটিবলৈ সক্ষম হ'ল? এতিয়া 100ৰ ওপৰত মোটামুটি আমি কাটিছোঁ আৰু কাটি আছে। গোটেইখিনি আপোনালোকে উদ্ধাৰ কৰিব? গোটেইখিনি যিমানখিনি আছে? যিমান আছে গোটেইখিনি উদ্ধাৰ কৰিম, আৰু ইয়াৰ লগত যিবিলাক জড়িত আছে সেইবিলাকতো সেইবিলাকো তদন্তৰ আওতালৈ অনা হ'ব। পৰৱৰ্তী কালত এই গাঁজাখিনি কি কৰিব আপোনালোকে? এইবিলাক আমি গাঁজাখিনি কেছৰ যিটো আমাৰ প্ৰচেছ আছে প্ৰচেছ মতে আমি এইবিলাক ব্যৱস্থা ল'ম। এই ঘৰৰ গৰাকীক কৰাক্ত কৰিবলৈ সক্ষম হৈছে? এই ঘৰৰ গৰাকী এতিয়া হীৰেণ দাস পলাই আছে, তেওঁক আমি অতি সোনকালে কাৰায়ত্ব কৰিম। জালাবিলৰ পৰা ৰাতিফুল ইছলামৰ ৰিপৰ্ট, পিআই নিউজ। আগবাঢ়িছোঁ পৰৱৰ্তী খবৰৰ মাজলৈ। দুৰ্নীতি মজলীয়া বিদ্যালয়ৰ শিক্ষক হিৰণ্য চহৰীয়া গণপ্ৰহাৰ। শিক্ষকগৰাকীৰ বিৰুদ্ধে ছাত্ৰীক যৌন নিৰ্যাতনৰ ঘটনাক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি। শিক্ষামূলক ভ্ৰমণৰ বাবে চান্দুবিলৈ নি ছাত্ৰীৰ শালীনতা ম্লান কৰাৰ অভিযোগ শিক্ষক হিৰণ্য চহৰীয়াৰ বিৰুদ্ধে। শিক্ষকৰ বিৰুদ্ধে ছাত্ৰীক যৌন নিৰ্যাতনৰ ঘটনাক কেন্দ্ৰ কৰি উত্তপ্ত হৈ পৰিছে দুৰ্নীতি মজলীয়া বিদ্যালয়। শিক্ষামূলক ভ্ৰমণৰ বাবে চান্দুবিলৈ নি ছাত্ৰীৰ শালীনতা হানি কৰাৰ পিছতেই শনিবাৰে এই পৰিস্থিতি সৃষ্টি হয়। দুৰ্নীতি মজলীয়া বিদ্যালয়ৰ শিক্ষক হিৰণ্য চহৰীয়াক গণপ্ৰহাৰ কৰে। চান্দুবিত নাৱৰে নিৰ্জন ঠাইলৈ নি দুই ছাত্ৰীক অসৎ কাৰ্য চৰিতাৰ্থ কৰাৰ অভিযোগ কৰিছিল সুৰাসক্ত শিক্ষক হিৰণ্য চহৰীয়াৰ বিৰুদ্ধে। লম্পট শিক্ষকগৰাকীক উপযুক্ত শাস্তি দাবী জনাইছে অভিযুক্ত ছাত্ৰী আৰু অভিভাৱকে। দুৰ্নীতি মজলীয়া বিদ্যালয়ৰ পৰা পিকনিকত গৈছিল, পিকনিকত যাই উঠাৰ পিছত আমাৰ ছোৱালীও গৈছিল, আমাৰ ছোৱালী আৰু এজন কৃষ্ণা বুলি কোৱা ছোৱালী গৈছিল। যাই উঠি সিহঁতে নাৱত উঠিলে ছাৰহঁতে বোলে টিকট কাটিলে, প্ৰথমতে নাৱত উঠিল চান্দুবি বিল চালা, চাই উঠি ঘূৰি আহিল, ঘূৰি অহাৰ পিছত বোলে মাষ্টৰ মাষ্টৰ সিহঁতে কৈছিল তোমালোকে গাড়ীত উঠাগৈ আৰু গাড়ীত কল কমলা খাই তোমালোকে বহি থাকা। মাষ্টৰ মাষ্টৰ সিহঁতে ভোজন ভাগাইছিল, তাৰপিছত ইহঁতে কল কমলা খাই আছে, তাৰপিছত প্ৰথমতে হিৰণ্য ছাৰ আহিল বোলে, হিৰণ্য ছাৰ আহি বোলে পৰিকে আৰু চেহেৰিকে বোলে এই কি নাম আছিল নহয় পৰি আৰু বেলেগ লামডিং ৰেল আৰক্ষীৰ বৃহৎ সাফল্য। পুনৰবাৰ লামডিং ৰেল আৰক্ষীৰ গাঞ্জাৰ বিৰুদ্ধে ধাৰাবাহিক অভিযান। লামডিং আৰক্ষীয়ে অবুধ আজাম এক্সপ্ৰেছ ট্ৰেইনত অভিযান চলাই জব্দ কৰে 12,00,000 টকাৰ গাঞ্জা। লামডিং ৰেল আৰক্ষীৰ বৃহৎ সফলতা। পুনৰবাৰ লামডিং ৰেল আৰক্ষীৰ গাঞ্জাৰ বিৰুদ্ধে ধাৰাবাহিক অভিযান। গাঞ্জা সরবরাহকারী যদি ডালে ডালে লামডিং রেল আরক্ষীও পাতে পাতে। লামডিং রেল আরক্ষী এসি নং 195688C ডবার পড়া প্রায় 121 কেজি গাঞ্জা জব্দ করে। ইতিমধ্যে গাঞ্জাখিনির বজার মূল্য 12,00,000টকা হব বলে জানিপরা গেছে। লামডিং রেল আরক্ষী সিআইবি দলের নিরীক্ষক বিষয়া নন্দেশ্বর দাসর নেতৃত্ব নামনি মা নং 15909 অবধ আসাম এক্সপ্রেস ট্রেনত অভিযান চলাই বৃহৎ পরিমাণের গাঞ্জা জব্দ করে। বর্তমানে লামডিং রেল আরক্ষীয়ে এই ঘটনার লগত জড়িত কোনো মানুষক আটক করবলে সক্ষম হওয়া নাই। লামডিং কে পাস মে পেলে সে খবর থি কি গাড়ি নম্বর 15909 অবধ আসাম মে সন্দেহ কে আধার পে মতলব কোই গাঞ্জা ক্যারি কিয়া যা রহা হ্যায় তো উসি আধার পে আরপিএফ লামডিং ও সিআইবি টিম লামডিং दोनों ने जॉइंटली उस ट्रेन में आने के बाद में चेकिंग किया। चेकिंग करने के बाद में उन्होंने 6 गनी बैग रिकवर किया और आसपास चेकिंग करने के दौरान कोई भी उसका ओनर नहीं मिला और ना कोई सामने आया कि यह हमारा सामान है।
उसके बाद में उसको बेड कराया गया, उसमें 121 केजी गांजा रिकवर किया गया है। मार्केट वैल्यू का, मार्केट वैल्यू 12,10,000 रुपए के समथिंग है। कोच नंबर है NF195688। अभी तक कोई गिरफ्तारी नहीं हुई है। इसमें हम लोग गांजा रिकवर करने के बाद में वेरियस ड्राइव भी करते हैं, उसके बाद में गांजा रिकवर करने के बाद में उसी जीआरपी को हैंड ओवर कर देते हैं। इसी ये तो अभी कंफर्म नहीं है कहां से कहां तक जा रहा है, एक पता तो नहीं चल पाया। अभी इंक्वायरी का मैटर है, इंक्वायरी होने के बाद में आपको बता दिया जाएगा। ब्यूरो रिपोर्ट, पीआई न्यूज। परवर्ती खबर, सामाजिक संकीर्णतार बलि हल ডিব্ৰুগড় जिलार ডিহিং থানগাঁওৰ এটি পৰিয়াল। চান্দা নিদিয়াৰ বাবে এঘৰীয়া হল পৰিয়ালটো, যোৱা আত্মাহে এঘৰীয়া কৰি ৰখাৰ অভিযোগ পৰিয়ালটোৰ। ডিব্ৰুগড় জিলাৰ মৰাণ সমষ্টিৰ অন্তৰ্গত কলাখোৱাৰ ডিহিং থানগাঁওত সামাজিক সংকীৰ্ণতাৰ বলি হবলগীয়া হল এটা পৰিয়াল। বিহুৰ চান্দা নিদিয়াৰ বাবে সমাজে এঘৰীয়া কৰিলে পৰিয়ালটোক। ঘৰখনৰ মুৰব্বী ফুলেশ্বৰী দাসৰ 12-জনীয়া পৰিয়ালটো যোৱা আত্মা ধৰি এঘৰীয়া কৰি ৰখাৰ অভিযোগ কৰিছে ভুক্তভোগী পৰিয়ালটোৱে। স্বামী তথা পিতৃৰ বছৰিকা স্বাৰ্থৰ বাবে সকলো যোগাৰ কৰাৰ পিছতো উপস্থিত নহলহি ভকত। আমি গৈ পিনে হৰি মন্দিৰত গ'লোঁ, গৈ তেওঁ ক'লে তেতিয়া এইখিনি বহুত ডিছকাশ্যন হৈছে, মৃদুল দাসে বহুতখিনি আমাক অভিযোগ দিছে, আমুক নাই কৰা তামুক নাই কৰা বুলি, সেইবিলাক মই বাদ দিছোঁ। আমাৰ গাঁৱৰে ভি ডি বি এজন চেক্ৰেটেৰী, বিহু কমিটিৰ তেওঁ সভাপতি, তেওঁ তেনেকৈ কোৱাৰ কাৰণে আমি ক'লোঁ। তেতিয়া আমি এই মোক সুধিলে গাঁওবাজনে, আপোনালোকে এখন সমাজত তোমালোকে থাকিবা নাথাকা, মই ক'লোঁ আমাৰ একেখনেই সমাজ, এই বিহু কমিটিৰ কাৰণে কাজিয়া লাগি দুফাল হৈছে, আমি কিন্তু উজনি খণ্ডলৈ গৈছোঁ, আমি এই খণ্ডত আমি নাথাকোঁ। ফুলেশ্বৰী দাসৰ ঘৰত ধান কাটিবলৈ যোৱাৰ বাবে পাৰাচিত হ'বলগীয়া হ'ল ডাউনীয়ে। যে কিয় ধান কাটিবলৈ যোৱা ডাউনীয়ে সমাজৰ ওচৰত পাৰাচিত হ'বলগীয়া হ'ল, এই সন্দৰ্ভত কিছুদিনৰ আগতে ভুক্তভোগী পৰিয়ালটোৱে উপায়হীন হৈ ডিব্ৰুগড় জিলাৰ উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকক লিখিত অভিযোগ দিছিল। এখন গাঁৱত ইমান দুৰ্নীতি, ভি দেৱী কিয় থাকিব লাগে? তেওঁ কৈছিলে কি যে বিহু কমিটিৰ নামত প্ৰতি ঘৰে ঘৰে এটা শ্লিপ দিয়া হৈছিলে, কিন্তু শ্লিপটো এইমতে দিছিলোঁ যদি কোনোবাই এঘৰ মানুহে পইচা 500 দিয়া নহ'ব, সেই মানুহঘৰক আমি অঘৰীয়া কৰা হ'ব। কিন্তু তেতিয়া মই তাত প্ৰশ্ন কৰিছিলোঁ, শ্লিপখন তোমালোকে দিছিলা সঁচা, কিন্তু আমাৰ ঘৰত কোনে শ্লিপখন দিছিলে? তেতিয়া মৃদুল দাসে কৈছিলে মিণ্টু দাসৰ হাতত দিছিলোঁ, কিন্তু তেওঁলোকক কমিটিয়ে কিয় নুসুধিলে এই শ্লিপখন আমাৰ ঘৰত পালোঁ নে নেপালোঁ? গাঁওৰক্ষী বাহিনী আৰু ডিহিং থান গাঁৱৰ গাঁওবুঢ়া গৰাকীয়ে এই ক্ষেত্ৰত কোনো ধৰণৰ পদক্ষেপ নোলোৱাত উপায়হীন হৈ সংবাদ মাধ্যমৰ কাষ চাপিছে দুৰ্ভগীয়া পৰিয়ালটোৱে। ডিব্ৰুগড়ৰ পৰা দীপিকা বৰুৱাৰ ৰিপৰ্ট। আৰু ইয়াৰ লগে লগে খবৰৰ মাজৰ পৰা মই মিতুল দাসে বিদায় লৈছোঁ। অধিক খবৰৰ বাবে চাই থাকিব পি আই নিউজ। ধন্যবাদ।